মই বন্যাটৰ কাষলৈ আহিছিলোঁ। ভঙ্গাংশ প্ৰতিৰোধন কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, ইয়াৰ স্থানীয় বিধায়ক আৰু সকলো বিভাগৰ বিষয়াসকল আহিছে। বন্যাটসকলে সকলো সা সুবিধা পাইছে নাই তাৰো এটা ঠিক তদন্ত নহয়, তেওঁলোকৰ লগত এটা কথা বতৰা পতাৰ এক প্ৰকাৰ সমমনোভাৱতা প্ৰকাশ কৰা আমাৰ দায়িত্ব। ইতিমধ্যে চৰকাৰৰ নিৰ্দেশ, মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা স্পষ্ট নিৰ্দেশ যে সকলো মানুহে সমানে সাহাৰ্য পাব লাগিব, আৰু সেইমতে প্ৰশাসনো সষ্টম হৈ আছে, প্ৰশাসনেও ব্যৱস্থা গ্ৰহণ কৰিছে। সকলো পৰ্যায়ৰ শিবিৰত যিসকল মানুহ আছে আৰু শিবিৰৰ বাহিৰতো যিসকল আছে তেওঁলোকে পৰ্যাপ্ত সা সুবিধা পাইছে নাই তাৰ এটা চোৱাও দৰকাৰ, পৰ্যবেক্ষণ কৰাও দৰকাৰ। গতিকে আমি এবাৰ আহিছোঁ, এবাৰ বোধহয় বেছিকৈ আক্ৰান্ত হৈছে মানুহখিনি আৰু বহু মানুহৰ অৱস্থাও নাজল নাথল অৱস্থা হৈছে। তেওঁলোকক চৰকাৰে সাহাৰ্য দিছে, আমাৰ চিন্তাটো হৈছে তেওঁলোকে ঘৰলৈ ঘূৰি যোৱাৰ পিছত কি হ'ব। সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিধৰণে কৈছে যে তেওঁলোকৰ ঘৰবিলাকৰ সোনকালে সাহাৰ্যবিলাক পাব লাগে, তেওঁলোকৰ যিটো ডিজাষ্টাৰ মেনেজমেণ্টৰ যিবিলাক ব্যৱস্থা আছে সেই ব্যৱস্থাৰে তেওঁলোকৰ পাব লাগে, আৰু মৃত্যু হৈছে, কেইবাগৰাকীও মৃত্যু হৈছে, তেওঁলোকক সাহাৰ্য পাব লাগে। মই নাজানো, মই অঞ্চলতে প্ৰথম আহিছোঁ আৰু এই সম্পৰ্কে মই নাজানো, সঁচা কথা ক'বলৈ গ'লে এইটো অস্বীকাৰ কৰি লাভ নাই। গতিকে মই এই কথা নাজানো, মই মন্তব্য কৰাটো উচিত নহ'ব, কিন্তু টেকনিকেলিও চাব লাগে যে একচুৱেলি কি হৈছিলে, যি কাৰণে ইমান আচলতে ইমান ডাঙৰ ব্ৰহ্মপুত্ৰত এটা সৰু যদি কি কয় চুইচ গেট থাকে এইটো ডেফিনেটলি প্ৰেছাৰ পৰিবই এইটোত, আৰু তেওঁলোকে কি তদন্ত কৰে বিভাগে মই নাজানো। মুখ্যমন্ত্ৰী ডাঙৰীয়া যিহেতু নিজে চাই গৈছে, টেকনিকেল ফল্ট থাকিব লাগে চাগে, নহ'লে এইটো তেওঁলোকেতো তদন্ত কৰিবই। মুখ্যমন্ত্ৰী ডাঙৰীয়া নিজে আহি গৈছে, সেইকাৰণে মই আমি আশ্বস্ত হৈ আছোঁ যে তাৰ সম্পৰ্কে ব্যৱস্থা বিবেচনা কৰিব, কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়া যেতিয়া নিজে আহিছে ৰাজ্য মুৰব্বীখন আৰু তেওঁ নিজে পৰ্যবেক্ষণ কৰিছে, গতিকে ডেফিনেটলি কথাবিলাক ওলাব, আৰু এষ্টিমেট কেনেকৈ বনাইছে বা তাৰ টেকনিকেল ড্ৰয়িং কি আছে এইবিলাকো চাব লগা আছে মই ভাবোঁ। মোৰ তাতকৈ মই বেছি নকওঁ, সেইকাৰণে যে বেছি কথা মই নাজানো এই সম্পৰ্কে, আৰু এইটো বাহিৰৰ পৰা কথা ঢেৰ ক'ব পাৰি, টেকনিকেলি কি হৈছে সেইটোতো টেকনিকেল পাৰ্চনে গম পাব, বাহিৰৰ পৰাতো বহুত কথা কয় মানুহে, গতিকে মানুহৰ কথা নহয়, টেকনিকেলি কি হৈছে সেইটো তেওঁলোকে চাব লাগে।